মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ যে দেশত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ সংখ্যা বিগত 24 ঘণ্টাত দেশত 2451 গৰাকী লোক সংক্ৰমিত হৈছে দেশত মুঠ সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 14241 লৈ দিল্লীত বিগত 24 ঘণ্টাত কোভিড সংক্ৰমিত হৈছে 965 গৰাকী লোক দিল্লীত মৃত্যু হৈছে এজন কোভিড আক্ৰান্তৰ দিল্লীৰ সমান্তৰালকৈ কেৰালা উত্তৰ প্ৰদেশ কৰ্ণাটক মুম্বাই লগতে দেশৰ বহুকেইখন ৰাজ্যত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ সংখ্যা দেশত বৃদ্ধি পাইছে কোভিড সংক্ৰমণ বিগত 24 ঘণ্টাত দেশত 2451 গৰাকী লোক সংক্ৰমিত হৈছে দেশত মুঠ সক্ৰিয় কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই 14241 হৈছে গৈ দিল্লীত বিগত 24 ঘণ্টাত কোভিড সংক্ৰমিত 965 গৰাকীত মৃত্যু হৈছে এজন কোভিড আক্ৰান্তৰ দিল্লীৰ সমান্তৰালকৈ কেৰালা উত্তৰ প্ৰদেশ কৰ্ণাটক মুম্বাইৰ লগতে দেশৰ বহুকেইখন ৰাজ্যত বৃদ্ধি পাইছে কোভিড সংক্ৰমণৰ ঘটনা আনটা ব্রেকিং নিউজ অসমত আটক হৈছে ইউক্রেনৰ দুই নাগৰিক করিমগঞ্জৰ বদৰপুৰ ৰেল আৰক্ষী আটক কৰিছে দুই ইউক্রেনি নাগৰিকক আগৰতলা নতুন দিল্লী অভিমুখী ত্ৰিপুৰা সুন্দৰী এক্সপ্ৰেছৰ পৰা আটক কৰা হৈছে নাগৰিক দুজনক আটকাধীন নাগৰিকদ্বয় হৈছে জিবমিৰ অঞ্চলৰ ট্ৰিসিনস্কি বলোডিমি আৰু বিটোমিক্সকিৰ লুপাভো চহৰৰ নাজাৰী বোজনিউ পাসপোর্টের জড়িয়ে বৈধভাবে ভারতত প্রবেশ করা উল্লেখ করেছে আগরতলার পর আহি থাকা সময়তে পাসপোর্ট সহ নথিপত্র তথা ব্যাগ চুরি হয়েছে নাগরিকদের দুইরে কোনো বৈধ নথিপত্র নথকার বাবে পাসপোর্ট কার্যালয় আর দিল্লী স্থিত ইউক্রেনের দূতাবাসের সঙ্গে যোগাযোগ করেছে রেল আরক্ষী আর পুয়াই দক্ষিণ হরণিয়া এটা ভোট কেন্দ্রত ভোট দিলে আসুর মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্যে ভোটদান করে মহানগরীর সমস্যা সমাধানের আহ্বান জানাইছে উপদেষ্টাগুলি মহানগরী সেউজিয়া গুয়াহাটি গড়ার আহ্বান মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্ট হয় ভোট দিল আর গুয়াহাটির রাইজর আমার সকলরে বহু আশা আছে এটা বিশুদ্ধ খোয়া পানি 24 ঘন্টায় আমাক লাগে রাস্তা ঘাট নলা নর্দমা ভাল লাগে তারে আমাক এখন সেউজীয়া গুয়াহাটি লাগে গ্রিন গুয়াহাটি ক্লিন গুয়াহাটি সেউজ গুয়াহাটি এখন সফা গুয়াহাটি লাগে আমাক তারে গুয়াহাটির যানজটর সমস্যাটো নোহা করার ব্যবস্থা করব লাগে এখন সর্বাঙ্গ সুন্দর গুয়াহাটি লাগে আর আমি দক্ষিণ খরণিয়া নিবাসী খরণিয়া এখন পাহাড় খরণিয়া পাহাড়ের উপর গান্ধী মণ্ডপ আছে আর খরণিয়া পাহাড়ের ভৈয়ামত কস্তুরীবা আশ্রম আছে আর এই কস্তুরীবা আশ্রমত মহাত্মা গান্ধী আহিছিল ইয়াত প্রার্থনা করেছিল আসিল খুঁটা কাটিছিল এখন ঐতিহ্যমণ্ডিত এই ঠাই গতি আমি বিচারিম যে গান্ধী মণ্ডপ দক্ষিণ খরণিয়া পাহাড় আর মহাত্মা গান্ধী যত আসিল যত প্রার্থনা করেছিল যত খুঁটা কাটিছিল এই গোটেই অঞ্চলটোত এটা পর্যটকর কেন্দ্র হিসাবে ঐতিহাসিক এটা কেন্দ্র হিসাবে ইয়াত পরিগণিত করার ব্যবস্থা করব লাগে এখন সর্বাঙ্গ সুন্দর লাগে আমাক এখন সর্বাঙ্গ আৰু পুনৰ আহিছোঁ আমি পৌৰ নিগমৰ নিৰ্বাচন আজি যিহেতু ভোট গ্ৰহণ চলি আছে 7:30 বজাৰ পৰা চলি আছে আমাৰ প্ৰতিগৰাকী সাংবাদিক কেন্দ্ৰসমূহত আছে গতিকে আমি দেখুৱাই যাম বৰ্তমানৰ যি পৰিৱেশ পৰিস্থিতি সেয়াও দেখুৱাম আৰু লগতে কৈছোঁ যে কোনো কোনো কেন্দ্ৰত ইতিমধ্যে কিছু বিসংগতিৰ সৃষ্টি হৈছে সেই বিসংগতিসমূহ আমি দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছোঁ প্ৰশাসনৰ ইতিমধ্যে আমি গাড়ীগাঁৱৰ বিসংগতিৰ কথা কৈছোঁ আৰু তাত ইতিমধ্যে সকলোখিনি বৰ্তমান সুকলমে ভোট গ্ৰহণ চলি আছে বুলি কোৱা হৈছে ঠিক তেনেধৰণে হেঙেৰাবাৰী এল পি স্কুলত কিছু বিসংগতিৰ সৃষ্টি হৈছে গতিকে অনতিপলমে তাত হয়তো সেই বিসংগতিরও উর পড়ব এই মুহূর্তে উৎপল হালৈ আছে আমার সঙ্গে উৎপল কোন কেন্দ্রত আছে পরিবেশও দেখাও খবরও জানাক উৎপল হয় স্যার মই এই মুহূর্তে উপস্থিত আছো 25 নং ওয়ার্ডর মডার্ন ইংলিশ স্কুল যেটা মহিলা দ্বারা পরিচালিত আর কেটামান তথ্য আছে তথ্য প্রথমে সদরি করে লো 25 নং ওয়ার্ডের 8টা ভোটকেন্দ্র আছে আর 8টা ভোটকেন্দ্র এইটা হয়েছে মহিলা দ্বারা পরিচালিত আর এই মহিলা দ্বারা পরিচালিত ভোটকেন্দ্রটি এতালেক সর্বাধিক ভোটিং হওয়া বলে আমার হাতত খবর আছে 15% ইতিমধ্যে ভোটদান কার্য সম্পূর্ণ হয়েছে অর্থাৎ 1344টা ভোট আসে তার এতালেক 222টা ভোটদান সম্পূর্ণ হয়েছে আর সুচারুরূপে পরিচালনা করা হয়েছে যে চাওয়া যায় চারিওফালে মহিলা সকলে সুচারুরূপে পালন করেছে আমি যান দূর ভিতর
সোমাই যাম আৰু প্ৰতিটো স্থানৰ দৃশ্যসমূহ দেখুৱাম। এই মুহূৰ্তত মোৰ সতীৰ্থই দেখুৱাইছে এনেদৰে শাৰী পাতি প্ৰত্যেকজন ভোটাৰ আহিছে, ভোটাধিকাৰ সাব্যস্ত কৰিছে। আমি কিছু সময় পূৰ্বে এটা দৃশ্য গ্ৰহণ কৰিছিলোঁ যে বৃদ্ধা আইতাও ওলাই আহিছিলে আৰু ভোটাধিকাৰ ভিতৰভাগৰ দৃশ্য মোৰ সতীৰ্থ সম্ভৱ হ'লে দেখুৱাব এই মুহূৰ্তত। আৰু এনেদৰে যিসকল মহিলাই, সকলো ধৰণৰ মহিলাসকলে এনেদৰে তেখেতসকলে চোৱা চিতা কৰিছে, দায়িত্ব পালন কৰিছে। আৰু এগৰাকী আইতা আছে, আইতাগৰাকীৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম। আইতা ভোট দিবলৈ আহিছে? চৰকাৰে কি দিয়ে, আমাক বৃদ্ধা পেঞ্চন পাব লাগিছিলে, এইটোও পোৱা নাই। আৰু এগৰাকী প্ৰাৰ্থী আছে, প্ৰাৰ্থী ভোট দি ওলাই আহিছে, তেখেত হৈছে ৰাইজৰ দলৰ প্ৰাৰ্থী সম্ভৱতঃ। কোন দলৰ প্ৰাৰ্থী? আপুনি কি? অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী হয় আৰু নামটো হৈছে হেপী গগৈ। ভাল লাগিছে, ৰাইজে সকলোৱে ওলাই আহিছে ভোট দিবৰ কাৰণে, এটা আশা আছে আৰু ৰাইজে সেই চেঞ্জটো বিচাৰিছে। আৰু ময়ো এটা ধুনীয়া যে উদাহৰণ এটা দিব পাৰোঁ অনাগত দিনলৈ, যে নামটো যাতে জিলিকি থাকে, ৱাৰ্ডখনো যাতে জিলিকি থাকে, তাকে কামনা কৰিছোঁ। আশাবাদী আপুনি? যথেষ্ট আশাবাদী, 100% বুলি ক'ব লাগিব। প্ৰতিদ্বন্দ্বী? প্ৰতিদ্বন্দ্বী বুলি নকম, যেনেকৈ মই আগতেও কৈছোঁ যে কংগ্ৰেছৰ দলৰ প্ৰাৰ্থীও আছে, বিজেপি দলৰ প্ৰাৰ্থীও আছে, আৰু বাকী আপোনালোকে 24 তাৰিখে গম পাব। আৰু বিশ্বাস আছে? হয় হয়, বহুত বিশ্বাস আছে। ভোট চেঞ্জ লাগে, চেঞ্জ কৰিব লাগে আৰু আমি এটা ভাল উদাহৰণ দেখাই আনিব লাগে। এয়া ভোট দি ওলাই আহিছিলে প্ৰাৰ্থীগৰাকী আৰু প্ৰাৰ্থীগৰাকীৰ পৰা মনৰ ভাষ্য ল'লোঁ আৰু সমান্তৰভাৱে যিসকল ককা আইতা আছে তেখেতসকলৰ মনৰ ভাষ্য। আপুনিও আহিছে, কেতিয়াৰ পৰা লাইনত আছে? নাই, ভোট মই আগতে দি গ'লোঁ, এনেকৈ তাইক চাবলৈ আহিছোঁ, মই মাক, কেণ্ডিডেটৰ মাক আছিলে, কেণ্ডিডেটগৰাকীৰ মাতৃ। আৰু সমান্তৰভাৱে যিসকল লোক আছে ইয়াতে যদি চোৱা যায়, যি দেহৰক্ষী আছে বা আৰক্ষী প্ৰশাসনৰ লোক আছে, সকলো কিন্তু ছোৱালী বা মহিলাকে দিয়া পৰিলক্ষিত হৈছে। এই মুহূৰ্তত সতীৰ্থই দেখুৱাইছে যিগৰাকী দেহৰক্ষী কৰ্তব্যত নিয়োজিত হৈ আছে সেইগৰাকীও কিন্তু মহিলা বা ছোৱালী। আৰু এগৰাকী বাইদেউ আছে, বাইদেউ ভোট দিবলৈ আহিছে? হ্যাঁ, ভোট দিবলৈ আহিছে। এই আহিছোঁ, 5 মিনিট হৈছে। এই আমি চৰকাৰৰ পানী, ৰাস্তা, এনেকৈ খোৱা পানী সুচল ব্যৱস্থা বিচাৰিছোঁ। এই আশাতে আমি আৰু সকলো যাতে নলা নৰ্দমা চাফা হয়। সমস্যা আছে গুৱাহাটী মহানগৰীত, বহুত সমস্যা আছে, তেখেতসকলে উল্লেখ কৰিছে খোৱা পানীৰ সমস্যা আছে, নলা নৰ্দমা নাই, সকলো সমস্যাৰ সমাধান যোনে কৰিব পাৰিব এজন যোগ্য প্ৰাৰ্থীক ভোট দিবলৈ এনেদৰে ওলাই অহা পৰিলক্ষিত হৈছে। আৰু পুনৰ উল্লেখ কৰিছোঁ, 10:30 বজালৈকে যদি ভোটৰ পাৰ্চেণ্টেজ চাওক, 25 নং ৱাৰ্ডৰ এই মহিলাৰ দ্বাৰা পৰিচালিত কেন্দ্ৰটোত কিন্তু এতিয়ালৈকে 13% অধিক ভোটদান প্ৰক্ৰিয়া সম্পন্ন হৈছে। আৰু বাকীকেইটা যদি মই ৱাৰ্ডৰ কথা কওঁ, 25 নম্বৰ 1 নম্বৰ ভোটকেন্দ্ৰ 7% হৈছে, 2 নম্বৰত 8% হৈছে, 3 নম্বৰ 7.7% হৈছে, 4 নম্বৰত 6.5% হৈছে। আৰু কিন্তু এই যিটো কেন্দ্ৰ আছে মডাৰ্ণ ইংলিছ স্কুলৰ, এই কেন্দ্ৰটোত কিন্তু সৰ্বাধিক 13% ইতিমধ্যে ভোটদান সম্পন্ন হৈছে। আৰু 1,346 গৰাকী ইয়াতে ভোটদাতা আছিলে, তাৰে কিন্তু ইতিমধ্যে প্ৰায় 300 গৰাকীয়ে ভোটাধিকাৰ সাব্যস্ত কৰিছে। আৰু এই মুহূৰ্ততো কিন্তু মহিলাৰ দ্বাৰা পৰিচালিত যিটো কেন্দ্ৰ আছে পাপৰি, এই কেন্দ্ৰটোত কিন্তু আৰু ভিতৰভাগলৈকে যাম, তাতেও কিন্তু দেখিবলৈ পাব ইয়াতে 3টা মূল, যদিও চেণ্টাৰ এটা, তাৰ ভিতৰত 3টা শাখা আছে, 3টা শাখা কিন্তু মহিলাৰ দ্বাৰা পৰিচালিত হৈছে। আৰু ভিতৰভাগত যদিহে চোৱা যায়, এই এটা কেন্দ্ৰত ইতিমধ্যে মহিলাসকলে শাৰী পাতি আছে। আৰু মডাৰ্ণ ইংলিছ স্কুলত 3টা যি কেন্দ্ৰ আছে, কেন্দ্ৰ 3টা সম্পূৰ্ণৰূপে মহিলাৰ দ্বাৰা পৰিচালিত হৈছে আৰু সুচাৰুৰূপে তেখেতসকলে পৰিচালনা কৰি আছে। আৰু নৱপ্ৰজন্মৰ ভোটাধিকাৰ আছে, তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। এইবাৰ প্ৰথম ভোট দিব চাগে আপুনি? নাই, মই আগতেও ভোট দিছোঁ। মই আগতেও দিছোঁ। যিজন মানে আহিব আমাৰ এৰিয়াটোৰ কাৰণে ভালকৈ কামখিনি কৰিব, সেনেকুৱা বুলি আশা লৈ আহিছোঁ আৰু। সকলোৱে তেখেতসকলে যোগ্য প্ৰাৰ্থীক ভোট দিবলৈ ওলাই আহিছে আৰু তেখেতসকলে এনেদৰে এতিয়া শাৰী পাতিছে। আৰু ভিতৰভাগৰ দৃশ্য যদি সম্ভৱ হয় মোৰ সতীৰ্থই দেখুৱাব, এই ধৰণে যিসকল মহিলা আছে মহিলাসকলৰ দ্বাৰা এইটো নিয়ন্ত্ৰিত হৈছে। পুনৰ উল্লেখ কৰিছোঁ, মডাৰ্ণ ইংলিছ স্কুলতে সৰ্বাধিক ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত হৈছে। এই মুহূৰ্তত ধন্যবাদ। আৰু মহিলাসকলৰ দ্বাৰা পৰিচালিত এটা কেন্দ্ৰ আৰু এই মুহূৰ্তত উৎপলে আমাক দেখুৱালে, কিছু সময় পূৰ্বে আমাক মৌচুমীয়ে দেখুৱাইছে। আৰু এতিয়ালৈকে মহিলাসকলৰ দ্বাৰা যিকেইটা পৰিচালিত হৈ আছে কেন্দ্ৰ, তাত কিন্তু অতি সুকলমে, শান্তিপূৰ্ণভাৱে, সুন্দৰভাৱে তাত ভোটদান প্ৰক্ৰিয়া চলি আছে। 717টা ভোট কেন্দ্ৰত আজি ভোটদান হ'ব, ভোট গ্ৰহণ চলি আছে, 7:30 বজাৰ পৰা 4:30 বজালৈকে আছে। আৰু লগতে কৈ দিওঁ যে 3টা ৱাৰ্ডত ইতিমধ্যে বিজেপি প্ৰাৰ্থী যিহেতু জয়ী হৈছে, ৱাৰ্ড আছিল 60টা, 3টা ৱাৰ্ডত জয়ী হৈছে, 57টা ৱাৰ্ডৰ ওপৰত ইতিমধ্যে ভোটদান প্ৰক্ৰিয়া চলি আছে, ৰাইজ ওলাই আহিছে, যথেষ্ট সংখ্যক ৰাইজ ওলাই আহিছে। মাজত কিছু হেৰেঙা হৈছিল যদিও এতিয়া সময় যিমানে বাগৰি গৈছে, মহানগৰবাসী ৰাইজ ওলাই আহিছে আৰু নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে। আমি পুনৰ কিছু ৱাৰ্ডলৈ যাম, কিছু আমি কেন্দ্ৰলৈ যাবলৈ চেষ্টা কৰিম, আমাৰ সাংবাদিকসকল আছে। আৰু তাৰ সমান্তৰালভাৱে আমি পুনৰ এবাৰ কৈ দিব বিচাৰিছোঁ যে যদি কিবা আপোনালোকৰ নিৰ্বাচন বিষয়ক বিশেষ কথা থাকে তেতিয়াহ'লে টেলিসেৱাও দি থোৱা আছে, গতিকে নম্বৰটো এইখিনিতে পুনৰ এবাৰ উল্লেখ কৰি দিম যে 9365865135, অৰ্থাৎ 9365865135 নম্বৰত আপুনি ফোন কৰিব পাৰে।
অথবা আপুনি এছ এম এছও কৰিব পাৰে। আমি পুনৰ এবাৰ অন্য যিসমূহ কেন্দ্ৰ আছে আমি যাবলৈ চেষ্টা কৰিম। দুটাকৈ কেন্দ্ৰত বিসংগতিৰ কথা ইতিমধ্যে আমাৰ হাতত অহা তথ্য অনুসৰি আমি জনাই গৈছোঁ। এক নং ৱাৰ্ডত যি বিসংগতি হৈছিল সেয়া ইতিমধ্যে উৰ পৰিছে, অতি শান্তিপূৰ্ণভাৱে তাত ভোটদান চলি আছে। হেঙাৰবাৰী এল পি স্কুলত কিছু বিসংগতি হৈছে, গতিকে প্ৰশাসনৰ দৃষ্টিগোচৰ কৰা হৈছে। প্ৰশাসন হয়তো উপস্থিত হ'ব, উপস্থিত হৈ সেই বিসংগতি হয়তো দূৰ কৰিব। আৰু কেনেধৰণে ভোটাৰ যদি আমি পাৰ্চেণ্টেজ চাওঁ তেতিয়াহ'লে সেয়া অনাগত সময়ছোৱাত আমি জনাই যাবলৈ সক্ষম হ'ম। ক'ত কিমান আগবাঢ়িছে, ক'ত কিমান কেনেধৰণে ভোটদান প্ৰক্ৰিয়া হৈ আছে, চলি আছে, কিমান সংখ্যক লোক আহিছে, কিমান সংখ্যক লোকে ভোট ইতিমধ্যে এই মুহূৰ্তলৈকে দিছে। 4:30 বজালৈকে যিহেতু সময় আছে, গতিকে 4:30 বজালৈকে ভোটদান প্ৰক্ৰিয়া এনেধৰণে চলি থাকিব। আপুনি ওলাই আহক, নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰক। পুৱা 7:30 বজাৰ পৰা গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ ভোট গ্ৰহণ অব্যাহত আছে। এই মুহূৰ্তলৈকে শান্তিপূৰ্ণভাৱে ভোট গ্ৰহণ চলি আছে। প্ৰতিটো কেন্দ্ৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিছোঁ। মহিলাৰ দ্বাৰা যিসমূহ পৰিচালিত কেন্দ্ৰ তাতো অতি সুস্থভাৱে, সুন্দৰভাৱে, শান্তিপূৰ্ণভাৱে চলি আছে ভোট গ্ৰহণ। ঠিক তেনেধৰণে আমি ক'ব বিচাৰিম যে যিহেতু 57টা ৱাৰ্ডৰ বাবে অনুষ্ঠিত হৈছে এই ভোট গ্ৰহণ, তাৰে 3টা ইতিমধ্যে বিজেপিয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে। 57টা ভোট কেন্দ্ৰত ইতিমধ্যে ভোট গ্ৰহণ চলি আছে। EVMত হৈছে আৰু আজি 197 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব 7,97,807 গৰাকী ভোটাৰে। ইতিমধ্যে আমি আৰু এটা কথা জনাইছোঁ, যদিহে আজি ভোট সন্দৰ্ভত বা পৌৰ নিগম নিৰ্বাচন সন্দৰ্ভত কিবা সুধিবলগীয়া আছে, ভোটদানৰ সন্দৰ্ভত সুধিবলগীয়া আছে কোনো লোকৰ, তেতিয়াহ'লে নিজৰ কেন্দ্ৰৰ কথা ক'বলগীয়া আছে, তেতিয়াহ'লে এটা ফোন নম্বৰো দি দিয়া আছে, তাত আপোনালোকে যোগাযোগ কৰিব পাৰে। ইফালে যি এই টেলিসেৱা সন্দৰ্ভতো আমি কৈছোৱেই যে নিৰ্বাচন বিষয়ক যিকোনো কথা সুধিবৰ বাবে এই টেলিসেৱা আছে, গতিকে তাত নিজৰ ৱাৰ্ড আৰু পুলিং ষ্টেচনক জানিবৰ বাবে আপোনালোকে ফোন কৰিব পাৰে। ফোন নম্বৰটো 9365865135, এই নম্বৰত ফোন কৰক আৰু নাইবা এছ এম এছ কৰক। ঠিক তেনেধৰণে দুটাকৈ কেন্দ্ৰৰ বিসংগতিৰ কথাও আমি কথা কৈছোঁ। আৰু তাৰোপৰি আমি জনাই গৈছিলোঁ যে ইতিমধ্যে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ভোট দিছে দক্ষিণ শৰণীয়াৰ কেন্দ্ৰত, আৰু তেওঁ কৈছে যে এখন সেউজীয়া গুৱাহাটী লাগে, বাট পথসমূহ সুন্দৰ হ'ব লাগে, পাহাৰসমূহ যিহেতু গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে দক্ষিণ শৰণীয়াতে যিটো পাহাৰ আছে, পাহাৰ সুৰক্ষিত হ'ব লাগে, ৰাইজে ঠিক তেনেধৰণে মাটিৰ পত্তা পাব লাগে, এনেধৰণৰ যিখিনি কথা আছে, যিখিনি ৰাইজে বিচাৰি আছে সেয়া হওক। আৰু বিশেষকৈ পানীৰ যিটো সমস্যা আছে প্ৰতিটো ৱাৰ্ডতে, গুৱাহাটী মহানগৰীৰ পানীৰ সমস্যা আছে, আৰু সেয়া খোৱা পানীয়ে হওক বা কৃত্ৰিম বানপানীয়ে হওক, তাৰোপৰি জাবৰ নিষ্কাশনৰ যিটো সমস্যা, সেই সমস্যা বহুদিনীয়া, বহু পুৰণা সমস্যা, গতিকে সেই সমস্যাসমূহৰ সমাধান হওক। আৰু সেইবাবে এই 9টা বছৰৰ পিছত যি পৌৰ নিগমৰ নিৰ্বাচন হৈছে তালৈ অধীৰ অপেক্ষাৰে ৰাইজে বাট চাইছে এগৰাকী উপযুক্ত প্ৰাৰ্থীক নিৰ্বাচন কৰিবৰ বাবে। আৰু অন্য এটা খবৰৰ মাজলৈ আহিম। আজি কোকৰাঝাৰলৈ যাব বিধায়ক অখিল গগৈ, সাক্ষাৎ কৰিব গুজৰাটৰ বিধায়ক জিগ্নেশ মেভানীক। বুধবাৰে নিশা অসম আৰক্ষীয়ে মেভানীক গ্ৰেপ্তাৰ কৰিছিল, পি এম মোদীৰ বিৰুদ্ধে এটা বিতৰ্কিত মন্তব্য কৰিছিল, দুটাকৈ টুইট কৰিছিল। আৰু বিজেপিৰ অৰূপ কুমাৰ দে এই এফ আই আৰ দিছিল, তেওঁ এজাহাৰ দাখিল কৰিছিল। বৰ্তমান কোকৰাঝাৰ আৰক্ষীৰ জিম্মাত আছে মেভানী, আৰু মেভানীক অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। আৰু আজি সেই মেভানীক সাক্ষাৎ কৰিবৰ বাবে অখিল গগৈ, বিধায়ক অখিল গগৈ যাব কোকৰাঝাৰলৈ। গুজৰাটৰ বিধায়ক জিগ্নেশ মেভানীক আটক কৰাৰ পিছতে যিহেতু দেখিবলৈ পোৱা গৈছিল যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, গ্ৰেপ্তাৰ কৰাৰ পিছত ক্ষমা কৰিব, আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, আৰু বিশেষকৈ সামাজিক মাধ্যমত অৰ্থাৎ ছ'চিয়েল মিডিয়াত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। কোনোৱে সপক্ষে মত পোষণ কৰিছিল, কোনোৱে চৰকাৰৰ স্বেচ্ছাচাৰিতাৰ ওপৰত আঙুলিটো আহিছিল, ঠিক তেনেধৰণে বিভিন্ন ধৰণৰ তাত মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিল। প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে দুটাকৈ টুইট কৰিছিল, আৰু তাৰ পিছতে এই এফ আই আৰ দিছিল বিজেপিৰ অৰূপ কুমাৰ দে, এফ আই আৰ দিয়াৰ পিছতে অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল। আৰু বৰ্তমান মেভানী আছে কোকৰাঝাৰ আৰক্ষীৰ জিম্মাত, আৰু সাক্ষাৎ কৰিবলৈ যাব বিধায়ক অখিল গগৈ। যিহেতু অৰূপ কুমাৰ দে যিগৰাকী এজাহাৰ দিছিল, এইগৰাকী ব্যক্তি যি গুজৰাটৰ বিধায়ক জিগ্নেশ মেভানীৰ বিৰুদ্ধে তেওঁ এজাহাৰ দাখিল কৰিছিল, অৰূপ কুমাৰ দে হৈছে বিটিচিৰ কাৰ্যবাহী সদস্য। কোকৰাঝাৰ থানাত মই গোচৰ মানে হেৰি কৰিছোঁ, গোচৰ দিছোঁ আপোনাৰ 150 Section 153, 295, 505 আদি কৰি ধৰি কেইটামান ছেকশ্যন মই লগাইছোঁ। তো কোকৰাঝাৰৰ পুলিচ প্ৰশাসনে তাক গ্ৰেপ্তাৰ কৰি আনিছে, এতিয়া আদালতৰ হেৰি পৰিছে, এতিয়া আদালতে যিটো লিগেল একশ্যন ল'ব লাগে, যিটো ন্যায় হ'ব, এইটো এতিয়া আদালতে কৰিব। ভাৰতৰ প্ৰধানমন্ত্ৰী কোনো আৰ এছ এছ বা কোনো হেৰি নহয়, গোটেই সমগ্ৰ 130 কোটি জনসংখ্যাৰ প্ৰধানমন্ত্ৰী, সকলোৰ প্ৰধানমন্ত্ৰী, আমাৰ প্ৰধানমন্ত্ৰী। সেইকাৰণে আৰ এছ এছ দালাল কথা নহয়, আৰু বিৰোধী পক্ষ সদায় ক'বই, আৰ এছ এছ দালাল ক'ব, বিজেপি দালাল বুলি ক'ব, এইবিলাক কৈ থাকিব, সেইকাৰণে কথা নহয়। মই এইটোৱেই মানে মেছেজ দিব বিচাৰিছোঁ যে নেক্সট টাইম
কোনো এনেকুৱা বিধায়ক বা কোনো ব্যক্তি যাতে প্ৰধানমন্ত্ৰীৰ নামত এনেকুৱা টুইট যাতে ছ'চিয়েল মিডিয়াত আপলোড নিদিয়ে।